सब लामडिंग बनांचल जी उच्छेद चलि गुवाहाटी उच्च न्यायालय आदेश और मुख्यमंत्री हिमंत विश्व शर्मा डांगरिया दृढ़ संकल्प जे अखमर माटी अखमर जाति बचाबर कारणे तेर जी पदक्षेप हे दुटा कारणे ए काम तो होय आसे आपोनके इतिमध्ये गम पाइसे जे प्रथम दिना धुनिया भावे उच्छेद होइसे आरु बहु हजार मानु तेनो तार पर उलाई गैछे किन्तु एटा कथा स्पष्ट जे किसुमान पलिटिकल पार्टी और विशेषके अल आसाम मुस्लिम स्टूडेंट्स यूनियन তেওঁলোকে যেটো ৰাজনীতি কৰি আছে তেওঁলোকে কিন্তু ৰাজনীতি মানে এনেকৈ হ'ব পাৰে যে গৰুকুটিৰ যেটো কাণ্ড তাতেও কিন্তু তেওঁলোকে জড়িত আছিল আৰু তেওঁলোকে কিন্তু লামডিং বনাঞ্চলতো যেতিয়া নটিছ দিয়া হৈছিল তেওঁলোকৰ নেতৃবৃন্দ আহি সোমাইছিল তাত মোৰ প্ৰশ্নটো হ'ল কোৰ্টৰ অৰ্ডাৰৰ মুতাবিক তাতে ইভিকশ্যন হৈ আছে তাতে আমিনুল ইছলাম আমাৰ দিহিং সমষ্টিৰ এম এল এ আৰু অল আসাম মুসলিম ষ্টুডেণ্টছ ইউনিয়নৰ নেতৃবৰ্গ তাতে সোমোৱাৰ কি প্ৰয়োজন এইটো কোৰ্টৰ কাৰণে হৈ আছে আৰু তেওঁলোকে কি নিবিচাৰে নেকি যে আমাৰ বনাঞ্চলবিলাক আমি ৰক্ষা কৰিব লাগে বুলি তাৰমানে তেওঁলোকৰ কি মানে এটা এজেণ্ডা নেকি যে তেওঁলোকে গোটেই অসমৰ বনাঞ্চল সত্ৰৰ মাটি চৰকাৰী মাটি মন্দিৰৰ মাটি চব ধ্বংস কৰি পেলাব আৰু তাৰপিছত যোৱাকালি দিল্লীত তেওঁলোকে যিটো উলংগ নৃত্য দেখালে দিল্লীৰ ৰাজপথত এই অল আসাম মুসলিম ষ্টুডেণ্টছ ইউনিয়ন তাহাঁতৰ উদ্দেশ্যটো কি তাৰমানে তেওঁলোকে এডভকেচি কাৰ কাৰণে কৰি আছে বাংলাদেশী মুছলমানৰ কাৰণে কৰি আছে আৰু এই যে আমিনুল ইছলাম ডাঙৰীয়া তেওঁটো পূৰা মিল হৈ আছে আৰবিয়ান দেশবিলাকৰ লগত তেওঁ ফাণ্ডিং পাই আছে ফাণ্ড পাই আছে বাহিৰৰ দেশৰ পৰা কাৰণ তেওঁ যদি এনেকৈ চিৰবাসন নকৰে সেই পইচাখিনি অহা বন্ধ হৈ যাব এ আই ইউ ডি এফৰ মানে কিছুমান নেতা ডাইৰেক্টলি ইনভল্ভ হৈ আছে মৌলবাদী সংগঠনবিলাকৰ লগত আৰু তেওঁলোকে যেতিয়া ৰোহিংগীয়া আহে চিঞৰবাখৰ কৰে বাংলাদেশী মুছলমান আহে চিঞৰবাখৰ কৰে তাৰমানে তেওঁলোকে ভাৰতীয়তা হিচাপে তেওঁলোকে বা অসমীয়া হিচাপে তেওঁলোকে নিজক কেতিয়াও পৰিচয় নিদিয়ে যোৱাকালি মই শুনিছোঁ যে মিডিয়াত কৈ আছে যে কোনোবাই মৰিগাঁৱৰ পৰা আহিছে কোনোবাই সামগুৰিৰ পৰা আহিছে কোনোবাই বৰপেটাৰ পৰা আহিছে এইবিলাক চব মিছা কথা তেওঁলোকে আহিছে চব বাংলাদেশৰ পৰা তেওঁলোকে বেছিকেলি বাংলাদেশী মুছলিমছ হয় আৰু আহি পেলাই চিণ্ডিকেটৰ মাধ্যমত তেওঁলোকে প্ৰথম বসবাস কৰে ধুবুৰী শালমাৰা চাউথ শালমাৰা আপোনাৰ গোৱালপাৰা বৰপেটা সেইবিলাক অঞ্চলত তেওঁলোকে বসবাস কৰে কৰি পেলাই তাৰপিছত তেওঁলোকে আহি যায় এই অঞ্চলবিলাকত তেওঁলোকে এতিয়া আপাৰ আছামতো গৈ আছে আপাৰ আছামো কিন্তু সুৰক্ষিত নহয় আপাৰ আছামৰ যিসকল নেতৃবৰ্গ আছে তেওঁলোকে কিন্তু অলপ চকু দি ৰাখিব কাৰণ ইয়াতে যেতিয়া 20,000 মানুহ খেদা খাই আছে এতিয়া তেওঁলোকে কিন্তু ওপৰলৈ যাব আৰু ওপৰলৈ গ'লে কিন্তু বেছিদিন বাকী নাথাকে আৰু 5 বছৰ 6 বছৰতে চাব তেওঁলোকৰ কিন্তু মেজৰিটি আপাৰ আছামতো হৈ যাব এইকাৰণে এয়া সময় আমাৰ অসমৰ যিমান চৰকাৰী মাটি আছে ভি জি আৰ পি জি আৰ আছে বনাঞ্চল আছে সেইবিলাকে গোটেই আমি মানে বেদখলমুক্ত কৰিব লাগিব আৰু তেতিয়া আমি আমাৰ অসম অসমীয়া জাতিক আমি বচাব পাৰিম।